ফেচবুকৰ পেজ নহয় ফেচবুক প্ৰফাইলো আপোনালোকৰ নাইকিয়া কৰি দিব আৰু আপোনালোকে জেলত যাবলগীয়া হ'ব নমস্কাৰ বন্ধু বান্ধৱী আজি এটা বিশেষ জৰুৰী ভিডিঅ' বনাব লৈছোঁ আৰু এই ভিডিঅ'টো সকলোৱে চোৱাৰটো প্ৰয়োজন কেলৈ চোৱাটো প্ৰয়োজন প্ৰথমতে প্ৰবীন্দাৰ মুখৰ পৰা আমি শুনি লওঁ প্ৰবীন্দা কৈ দিয়ক বিষয়টো মানে মোৰ যিটো ফেচবুকৰ যিটো মানে মোৰ অধীনত মানে মোৰ একাউণ্টৰ অধীনত যিটো পেজ আছিলে আৰু সেই পেজটো মোটামুটি ৰাইজে অলপ আদৰি লৈছিলে আৰু তাৰপিছতে হঠাৎ মোৰ মোবাইললৈ এটা নটিফিকেশ্যন আহিলে ফেচবুকলৈ যে ইয়'ৰ একাউণ্ট ইজ ৰেষ্ট্ৰিক্টেড মানে হোৱাই এনেকৈ আহিলে ৰেষ্ট্ৰিক্টেড বুলি আহিলে অহাৰ লগে লগে ফেচবুকৰ লগো চগু লগোৱা আছে আৰু ক'লে যে আপোনাৰ মানে বাৰ ঘণ্টাৰ ভিতৰত আপুনি তাৰ আপডেট নকৰিলে মানে আপোনাৰ সেইটো ৰেষ্ট্ৰিক্টেড কৰা হৈছে আপোনাৰ শ্ৰম পিপুল ৰিপৰ্ট কৰিছে এনেকুৱা মানে আহিলে নটিফিকেশ্যনত আৰু নটিফিকেশ্যন অহাৰ লগে লগে তেতিয়া মই মানে এইটো ডেস্কবৰ্ডত যাবলৈ গ'লে ডেস্কবোৰ্ডত খুলিলোঁ খোলা তাত মানে এটা লিংক আছিলে যে তলৰ লিংকটোত তাত মেটা টিম বুলি আছে ধৰি লওক ফেচবুক টিম বুলিয়ে লিখা আছে এবাৰ মই ক্লিক কৰি দিয়াৰ লগে লগে তাত ধৰি লওক ফেচবুকৰ লগত এটা বস্তু আহিলে যে আপোনাৰ কণ্টিনিউটো হেল্পলাইন মানে আহিলে হেল্পলাইনত ক্লিক কৰি দিয়াৰ লগে লগে তাতে আপোনাৰ এটা ভিডিঅ' আহিলে ভিডিঅ'টো আপোনাৰ ফেচবুকৰ ভিডিঅ' ভিডিঅ'টোৰ পিছতে তাত কিবাকিবি লিংক চিংক কিবাকিবি মানে ইটো সিটো বিচাৰিলে সেইমতে ফেচবুকে দিছে বুলি আপডেট কৰিলোঁ আপডেট কৰাৰ লগে লগে কিবা অ' টি পি আহিব বুলি ক'লে অ' টি পি নাহিলে তাৰপিছৰ পৰাই আপোনাৰ একাউণ্টটো মানে পেজটো মানে মোৰ শেষ হৈ গ'ল মানে নাই মানে মোৰ তাত তাৰপিছত ভাবিলোঁ অলপ দেৰি পিছত চালোঁ যে ফেচবুকটো মানে মোৰ মানে হেৰিয়াত নাই তাৰপৰা ফেচবুকটো খুলিব পৰা নাই খুলিব নোৱাৰি বিভিন্ন অলপ লাগি ভাগি লাগি ভাগি মানে আপোনাৰ বেলেগ এটা ৱেট গৈ পেলাই মই একাউণ্টটো বচালোঁ কিন্তু পেজটো মই বচাব নোৱাৰিলোঁ পিছত গম পালোঁ পেচত একাউণ্টটো বচোৱাৰ পিছতে চালোঁ যে আচলতে ফেচবুকৰ লগো লগাই আচলতে এটা পেজ যে ইয়ৰ একাউণ্ট মানে ৰেষ্ট্ৰিপ্টেড ইয়'ৰ মানে প্ৰফাইল এনেকুৱা ধৰণৰ মানে এটা পেজ খুলি সেই পে'জটোৰ পৰা আচলতে হেক কৰা হৈছে মোক হেক কৰিলে মোৰ আচলতে ইমান মানে যিসকল ফলোৱাৰছ আছিলে যিবিলাকে মোক বহুত মৰম দিছিলে আৰু মোৰ বেয়া লাগিছে কাৰণ যোগসূত্ৰটো মানে যোগাযোগটো বিচ্ছিন্ন হৈ গৈছোঁ প্ৰায় বহু লোকৰ পৰা আচলতে আৰু মোৰ প্ৰায়বিলাক ভিডিঅ' বা বিভিন্ন ধৰণৰ কথা বতৰাবোৰ সেই ফেচবুকতে মই ডায়েৰী লিখাই কি ব্যৱহাৰ কৰোঁ এতিয়া অলপ মানে অলপ মনটো বহুত বেয়া লাগি আছে সেইকেইদিন আৰু মই ৰাইজকো এটা সচেতন কৰি দিছোঁ যে আচলতে ফেচবুকত তেনেকুৱা ধৰণৰ কিবা এডাল আচলতে জনা ব্যক্তিৰ ওচৰত পৰামৰ্শ কৰিব লাগে মোৰো এটা প্ৰব্লেম এটা হ'ল ময়ো মানে আচলতে নিজে জানুৱাৰী টাইপত এটা অহংকাৰত মানে গৈ পেলাই মই কাকো নেদেখাই নিজেই ক্লিক কৰি নিজেই পাৰিম বুলি ভাবি পেলাই আচলতে এই সূক্ষ্মভাৱে নাচাই ফেচবুক দেখাৰ লগে লগে একাউণ্টটো ভয় ভয় বন্ধ হ'ব বুলি য'তে ত'তে ক্লিক কৰিলোঁ আৰু বেয়া লাগিছে আচলতে ভৱিষ্যতেও যাতে তেনেকুৱা নহয় আৰু এনেকুৱা বহুত কষ্টৰ ফলত পাইছিলে কষ্ট মানে আৰু মোৰ বিশেষকৈ মোৰ একাউণ্টটো আপোনালোকে দেখিছে মোক মানে মোৰ যিবিলাক কথাবিলাক মোক কিছুমান বাৰ্তা দিব বিচাৰোঁ আৰু তাত কোনো নাচ গানা বা কেনেকুৱা ধৰণৰ কথা নাথাকে এটা বাৰ্তা দিব বিচাৰোঁ যে কথা বা বাৰ্তাৰ জৰিয়তে একদম বিভিন্ন এটা প্ৰক্ৰিয়াৰে বাৰ্তা দিয়াৰ পিছতে ইমানখিনি মানুহে আদৰি লৈছে আজি ধৰি লওক আপোনাৰ মিলিয়নৰ ওপৰৰ ভালেকেইটা ভিডিঅ' ৰাইজে চাইছে প্ৰায় ছয় লাখ পাঁচ লাখ তেনেকৈ মানুহে চাইছে ইমানখিনি হে হোৱাৰ পিছত আচলতে মোকে কেন্দি টাৰ্গেট কৰিলে আচলতেতো এটা ৰহস্য কথা মোৰ দেখিলে প্ৰবীন্দাই গোটেই কথাটো ক'লে আৰু প্ৰবীন্দাৰ ভুলটো হৈছিল ক'ত আৰু এই বস্তুটো মাৰ্কেটত নতুনকৈ আহিছে প্ৰবীন্দাইও কৈছোঁ মই আচলতে আজি প্ৰায় দুমাহৰ আগত মই এটা ভিডিঅ' বনাইছিলোঁ যে ইউটিউবাৰ জিম্পী বৰালৈ এটা নটিফিকেশ্যন আহিছিলে জিম্পী বৰাই মোলৈ পঠালে যে নিৰঞ্জন দা ৰাতিপুৱাই মোলৈ পঠাইছিলে মই সেই ভিডিঅ'টো কৈছিলে তাই ফেচবুকত একাউণ্টটো ৰেষ্ট্ৰিক্টেড আহিছে পেজটো পেজৰ ফালৰ পৰা লিংক ক্লিক কৰিবলৈ মোক সুধিলে যে নিৰঞ্জন দা এইটো চাইড এখন কি হয় কি কৰিব লাগিব তেতিয়া মই তেওঁক লগালগ কৈছিলোঁ আৰু সেই কথাটো প্ৰথম আহিছিল আজি দুমাহমানৰ আগত প্ৰথম যদি স্কেমটো আৰম্ভ হৈছিল তেতিয়াই ভিডিঅ' বনাই থৈলোঁ কিন্তু প্ৰবীন্দাৰ নেচাৰে কাৰণে আজি পস্তালে আৰু এতিয়া আজি এই ভিডিঅ'টো যদি আকৌ বিশেষ বিশেষ যিসকলে সমাজত চলি থাকে ফেচবুকৰ জৰিয়তে সমাজত বাৰ্তা দি পেলাই সেইসকলেও যদি চাই কিন্তু বা চাই দিয়ে ভাল হ'ব নেচালে কিন্তু আকৌ পিছত এনেকৈ আকৌ ভিডিঅ' খুচৰি ফুৰিব লাগিব আৰু এই ভিডিঅ'টোৰ এই যিটো ৰেষ্ট্ৰিক্টেড যিটো ইউটিউবত কোনো ধৰণৰ চলিউচন পোৱা নাযায় মানে মাৰ্কেটত নতুনকৈ অহা বেমাৰ কৰোণা যেনেকৈ আহিছিলে নতুনকৈ দৰৱ বিচাৰি পোৱা নাই আৰু এই বেমাৰটোৰ দৰৱ বৰ্তমান নাই আপোনালোকৰ যদি মনিটাইজেশ্যন কিবা হয় কিবা হয় কপিয়াইট লাগে কপিয়াইট লাগিলে আপোনালোকে আবেদন কৰিলে এই চেনেলটো ঘূৰি অহাৰ চান্স থাকে কিন্তু এনেকুৱা ধৰণৰ হ'লে ডেট হোৱাই বেছি চেঞ্জ থাকে কাৰণটো কৈছোঁ যে এটা স্কেমাৰ থাকে পাকিস্তানী বাংলাদেশী বা বিদেশৰ যিকোনো স্কেমাৰে কি কৰে একোটা একোটা পেজ খোলে ফেচবুকৰ লগো দিয়ে আৰু ফেচবুকৰ যিটো লগৰ স্ক্ৰীণশ্বট ব্যৱহাৰ কৰি তেওঁলোকে এটা ৱেবচাইট বনায় আৰু ওপৰত আপোনালোকে যেতিয়া ৱেবচাইটটো খোল কৰে ওপৰত যিটো এই ষ্টি টি পি থাকিব এই ষ্টি টি পিটোত আপোনালোকে সদায় চাব যে তাত মেটা বুলি থাকিব বা ফেচবুক বুলি থাকিব কিন্তু আপোনালোকৰ ওপৰতো নেচাই তলৰ যেতিয়া ফেচবুকৰ সেইখিনি চাই পেলাই আপোনালোকে কণ্টিনিউ কৰে আৰু এটা কথা মনত ৰাখিব যে আপোনালোকৰ যদি কপিআট আহে কেতিয়াও নটিফিকেশ্যনত নাই আৰু তেওঁলোকে কি কৰে তেওঁলোকে এটা পেজ খুলি ল'ব ফেচবুক কপিয়াই ফেচবুক কপিআইট টিম ফেচবুক কিবা ফেচবুকৰ লগত যিকোনো ৰেষ্ট্ৰিক্টেডৰ যিকোনো এটা পেজ খুলি ল'ব তেওঁলোকৰ পেজটোৰ নামটোৱে সেইটো দি লয় তেওঁলোকৰ বিশেষ কথা হৈছে তেওঁলোকে ফেচবুকৰ পেজটো নামটোৱে ফেচবুক পেজ ৰেজিষ্ট্ৰিক্টেড আপুনি সেইটো চাওক ইউ কেন চি তেনেকৈ নামটোৱে থাকিব আৰু ফেচবুকৰ লগো থাকিব আৰু একদম ডেঞ্জাৰ চিনটো অকাত থাকিব তেতিয়া আমাৰ মানুহবিলাকে সৰ্বৰিত কামটো কৰে আৰু তেওঁলোকে কি কৰে তেওঁলোকে আপোনাৰ প'ষ্টটোত নটিফিকেশ্যন পঠাব নোৱাৰে কিন্তু তেওঁলোকে আমাৰ কিবা এটা প'ষ্ট শ্বেয়াৰ কৰি দিয়ে শ্বেয়াৰ কৰি দিয়া মতে ওপৰত নটিফিকেশ্যন নাই কিন্তু সেই আমাৰ ওপৰৰ যেতিয়া ৰেড লাইটটো দেখা যায় তলৰখিনি আমি চোৱা নাযায় কাৰণে আমাৰ এইটো প্ৰব্লেমটো হয় আৰু তেওঁলোকে কি কৰিব লয় তেওঁলোকে পেজটো যেতিয়া ৰেষ্ট কিবা কাৰণে যেতিয়া ফচি গ'ল কিবা নজনা মানুহ বা ব্যস্ত মানুহ যেনেকৈ প্ৰবীন্দা যেনেকৈ সেই পেজটোত সোমাই পৰিলে তেওঁলোকে কি কৰিবলৈ বিচাৰে তেওঁলোকে সেই পেজটো তেওঁলোকে নিজৰ অৰ্থতিলৈ লৈ লয় তাৰ পৰা তেওঁলোকে আপোনালোকক হয়তো ফোন কৰিব পাৰে ধমকি দিব পাৰে যে আপোনাৰ পেজটো আমি ঘূৰাই দিম আপুনি আমাক ইমান থাউজেণ্ড টকা দিয়ক ইমান থাউজেণ্ড টকা দিয়ক যদি আপুনি দিবলৈ অমান্তি হয় তেওঁলোকে আপোনাৰ ফেচবুকৰ ফেচবুকৰ পেজটোত বিভিন্ন ধৰণৰ অশ্লীল ভিডিঅ' বা ক্ৰাইমৰ লগত জড়িত ভিডিঅ' বা বাৰ্তা প্ৰেৰণ কৰিব পাৰে মই পাৰে বুলিয়ে কৈছোঁ তেনেকুৱা ধৰণৰ স্কেমেৰে কৰে আৰু তেতিয়া কি হয় আপোনালোকে ডাইৰেক্ট নন এভেইলেবল ছেকশ্যনত আপোনালোকে এৰেষ্ট হ'ব পাৰে জেইল হ'ব পাৰে আৰু সেই জেইল হোৱাৰ পৰা বাচিবলৈ আপোনালোকে প্ৰথমতে যেতিয়া আপোনালোকৰ ফেচবুক পেজটো হেক কৰিব এনেকুৱা ধৰণৰ কিবা কাৰণে যি বাই চান্স কোনোবা এইটো যে মানুহ হওক স্কেমাৰ হওক হেকাৰ হওক যিকোনো আপোনাৰ ভাই বন্ধু যিকোনো যদি হেক কৰে আপোনালোকে প্ৰথমতে চাইবাৰ চেলত এখন কমপ্লেইন দিয়ক যদি আপুনি চাইবাৰ চেলত দিব নেজানে স্থানীয় থানাত এখন আবেদন দিয়ক যে মোৰ ফেচবুক পেজটো হেক কৰিছে যদি ভৱিষ্যতে কিবা হয় মই কিন্তু তাৰ বাবে জগৰীয়া নহয় বুলি এখন আপোনালোকে তাত জাননী এখন দি থ'ব লাগিব কেলে সেই স্কেমাৰটো আপোনালোকে ফোন কৰিবই পবীন্দাৰ একাউণ্টটো কালি ভিজিবুল হৈ আছিলে নহয় নহয় পবীন্দাৰ একাউণ্টটো কাইলৈকে ভিজিবুল হৈ আছিলে আজি ভিজিবুল নাই কি জানি কাইলৈ ভিজিবুল হৈ যাব পাৰে সেইকাৰণে অনুগ্ৰহ কৰিলোঁ যদি প্ৰবীণ দাসৰ নামত সেই পেজটোৰ ফালৰ পৰা যদি কিবা ভিডিঅ' চিডিঅ' দিয়ে সেইটো প্ৰবীণ দাস ডাঙৰীয়া ফালৰ পৰা দিয়া নহয় আৰু সেইটো গণ্য কৰা নহ'ব নহয় জানো সেইটো কথাটো কৈলো হয় নে নহয় যে কিবা যদি পষ্ট সেইটোৰ পৰা যায় সেইটো প্ৰবীন্দাই দিয়া নহয় আৰু আমাৰ চাইবাৰ চেলকো অনুমতি মানে অনুগ্ৰহ কৰিছোঁ যে আপোনালোকে এই বিষয়টো তদন্ত কৰক এই যিটো হেকাৰে গোটেই ফেচবুকৰ দুনিয়াত যে যিটো তহিলকা মচাই পৰিছে সেইটো অতি সোনকালে নিয়ামূল কৰক আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক প্ৰবীণ দাৰ যিটো গতি হৈছে কিমান কষ্ট কৰি তেখেতে হালধি খেতিৰ পৰা ধৰি বিভিন্ন ধৰণৰ ৰাইজে তেখেতক মানে ভাল পাইছিলে তেখেতে বিভিন্ন ধৰণৰ স্পষ্টবাদী মনোভাৱটো তেখেতে দিছিলে সেই স্পষ্টবাদী মনোভাৱটো এক শ্ৰেণী হেকাৰে নাইকিয়া কৰিব বিচাৰি ফুৰিছে আৰু আপোনাৰো কৰিব মোৰো কৰিব সাৱধান হওক সচেতন হওক আৰু বেলেগকো জাগৰূক কৰক ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপোনালোকৰ জগত যদি তেনেকুৱা হয় আপোনালোকে খালী স্থানীয় পুলিচ থানাত কমপ্লেইন ধৰক আৰু ইয়াৰ পৰা বাচিবলৈ কি কৰিব লাগিব থোৰতে কৈ দিছোঁ আপোনালোকে তাতে হেল্প চেণ্টাৰ আছে হেল্থ চেণ্টাৰত যাব আৰু সেই লিংককেইটা স্ক্ৰীণশ্বটকেইটা আপোনালোকে ৰাখি থ'ব হেল্থ চেণ্টাৰত আপোনালোকে গৈ তাত আপোনালোকে লিখিব লাগিব যে মোৰ পেজটো এইটো এইটো পেজ এইটো পেজত মোৰ শেষ হৈছে মোৰ পেজৰ অনাৰ আপুনি স্ক্ৰীণশ্বটবোৰ দিয়ক আৰু সেই পেজটোৰ ৱেবছাইটো আপোনালোকে দি দিব লাগিব তেতিয়া আপোনালোকে ফেচবুক চিমে আপোনালোকৰ লগ কণ্টেক্ট কৰিব আপোনাক সুধিব যে কিমান টাইমৰ লগত আপোনালোকৰ লগত কথা পাতিবলৈ পাৰিম তেতিয়া আপোনালোকে এটা টাইম দিব লাগিব তেনেকুৱাতে আপোনালোকে ডেক্সটপত এইটো ডেক্সটপতেই কৰিব লাগিব ডেক্সটপত আপোনালোকৰ লগত কথা পাতিব তাৰ পৰা দৰকাৰ হ'লে আপোনালোকৰ ফোন নাম্বাৰ বিচাৰিব নতুবা অল্টাৰনেটিভ মোবাইল নম্বৰ বিচাৰিব অল্টাৰনেট মোবাইল নম্বৰত আপোনালোকে মন কৰিব যে আপোনালোকক ইংৰাজীতহে আপোনালোকৰ লগত কথা পাতিব আপোনালোকে ইংৰাজীত সলকলীয়াকৈ যেতিয়া তেওঁলোকক বুজাই দিব আপোনালোকক নতুন এটা ফেচবুক সেই ফেচবুক পেজ একেটাই থাকিব কিন্তু ইউ আৰ এলটো বেলেগ কৰি আপোনালোকৰ ফেচবুক পেজটো ঘূৰাই দিয়াৰ এশভাগৰ ভিতৰত ফিফটি পাৰ্চেণ্ট চান্স থাকে কিন্তু কৰিব জানিব লাগিব সেইকাৰণে বেছি হতাশাত নুবুৰিব জনা মানুহৰ ওচৰত ডেস্কটপত গৈ ফেচবুকৰ ভাল জনা মানুহৰ ওচৰত আপোনালোকে ফেচবুক পেজটো ঠিক কৰিবলৈ চেষ্টা কৰক ঠিক আছে ভিডিঅ'টো শ্বেয়াৰ কৰক যিমান পাৰে সিমান শ্বেয়াৰ কৰক ভাই বন্ধু চবকে শ্বেয়াৰ কৰক আৰু ফেচবুকৰ পেজ নহয় ফেচবুক প্ৰফাইলো আপোনালোকৰ নাইকিয়া কৰি দিব আৰু আপোনালোকে জেলত যাবলগীয়া হ'ব ধন্যবাদ